নমস্কাৰ সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজি মোৰ এই ভিডিঅ'টোত আপোনালোকে শিকিবলৈ পাব এক্সিলেটৰ টাচ নকৰাকৈ ক্লাটছৰ সহায়তে গাড়ী এখন কেনেকৈ আগলৈ ল'ব পাৰি আৰু ৰাখিব পাৰি। মই আপোনালোকক এইখিনিতে এটা অনুৰোধ কৰিম, মই মেইন ৰোডৰ কাষতে লৈছোঁ, কিন্তু আপোনালোকক মই অনুৰোধ কৰিম যে আপোনালোকে এনেকুৱা মেইন ৰাস্তাত নল'ব। এখন আহল বহল ফিল্ডত লৈ ল'ব, তাত গৈ আপোনালোকে প্ৰেক্টিছ কৰিব। মই ইয়াৰ পাৰ্ট 1 ভিডিঅ'টোত বেছিক নলেজখিনিৰ বিষয়ে কৈছোঁৱে, তথাপিও আজিও আকৌ অকণমান কৈ দিছোঁ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এডাল হৈছে ষ্টিয়াৰিং হুইল। ষ্টিয়াৰিং হুইলডালৰ কাম হ'ব ডিৰেকশ্যন লোৱা, ৰাইট লেফ্ট, আৰু চিধা আমি জাজমেণ্ট কৰি চলাই লৈ যাব লাগিব। ষ্টিয়াৰিং হুইলডালৰ কাম হ'ব সেইটো। আৰু ইফালে এডাল আছে ষ্টিক। এডাল ষ্টিকৰ ইণ্ডিকেটৰ আৰু লাইটৰ কাম হয়। আৰু এডাল ষ্টিক আছে, এডাল হৈছে ৱেপাৰৰ কাম। ৱেপাৰৰ কাম কৰে এইটোৱে। বৰষুণ পৰিলে আমাৰ ৱেপাৰৰ কাম হয়। আৰু এতিয়া এফালে আহক, এইটো হৈছে স্পীডোমিটাৰ। আমাৰ গাড়ীখন কিমান গতিত গৈ আছে সেই বস্তুটো আমি চাব পাৰোঁ। আৰু লগতে আছে ফুৱেল, আৰু তেল কিমান আছে আমি সেইটো চাই ল'ব পাৰোঁ। এই তিনিডাল দেখিছে নহয়, এই তিনিডালত আমি পেডেল বুলিয়ে কওঁ। এডাল হৈছে এক্সিলাৰেটৰ এক্সিলাৰেটৰ হয় এডাল, আৰু এডালক কয় ব্ৰেক, আৰু এডালক কয় ক্লাটছ কয়। ৰেচৰ কাম হ'ব গাড়ী এখন আগলৈ নিব পৰা আৰু স্পীড বঢ়াব পৰা। তাৰপিছত ব্ৰেকৰ কাম হৈছে গাড়ীখন স্পীড কমোৱা আৰু ৰখোৱা। আৰু ক্লাটছৰ হৈছে গিয়াৰ চেঞ্জ কৰা। ক্লাটছৰ হৈছে গিয়াৰ চেঞ্জ কৰা বুজায়। আৰু আমাৰ সোঁ ভৰিখন কেৱল এক্সিলেৰেটৰ আৰু ব্ৰেকৰ মাজতে থাকিব, বাওঁ ভৰিখন থাকিব ক্লাটছত। সোঁ ভৰিখন কেতিয়াও ক্লাটছলৈ নাযায়, এক্সিলেৰেটৰ আৰু ব্ৰেকৰ মাজত থাকে। বাওঁ ভৰিখন থাকিব ক্লাটছত, বাওঁ ভৰিখন ব্ৰেকত বা এক্সিলেৰেটৰলৈ কেতিয়াও নাযায়। গিয়াৰৰ বিষয়ে মই কৈ আছোঁ। ইয়াত দেখিছে নহয়, স্পষ্টকৈ দিয়া আছে। ইয়াত দেখিছে নহয়, এইটো এক নম্বৰ গিয়াৰ, তাৰ তলত এইটো 2 নম্বৰ গিয়াৰ, 3 নম্বৰ, 4 নম্বৰ, 5 নম্বৰ আৰু ৰিভাৰ্ছ হৈছে বেক কৰা। গাড়ী যেতিয়া আমি পাৰ্কিং কৰিম তেতিয়া আমি বেক কৰি পেলাই পাৰ্কিং কৰা হয়। ৰিভাৰ্ছটোত খালি গাড়ীখন পিছলৈ যোৱা কাম কৰিব। এতিয়া 1 নম্বৰ গিয়াৰত আপুনি কেনেকৈ লগাব? 1 নম্বৰ গিয়াৰত লগাবলৈ হ'লে এইটো গিয়াৰটো বৰ্তমান নিউট্ৰেল আছে বাৰু, বৰ্তমান নিউট্ৰেল হয়, এইটো নিউট্ৰেলে থাকিব লাগে। গাড়ী যেতিয়া আমি ফাৰ্ষ্ট ষ্টাৰ্ট কৰিম তাৰ আগতে সদায় গাড়ী নিউট্ৰেল ৰাখিব লাগে, তাতে ষ্টাৰ্ট কৰিব লাগে। 1 নম্বৰ গিয়াৰত লগাবলৈ হ'লে কি কৰিব লাগিব? এইফালে ক্লাছ দবাব লাগে। ক্লাছটো দবাই পেলাই গিয়াৰটো লেফ্ট চাইডে নি পেলাই ওপৰলৈ দিব লাগিব। এইটো হৈছে 1 নম্বৰ গিয়াৰ। ঠিক আছে। তাৰপিছত 2 নম্বৰ গিয়াৰত আহিবলৈ ঠিক তেনেকৈ আকৌ এনেকৈ তললৈ আহি পেলাই এইটো হৈছে 2 নম্বৰ গিয়াৰ। 2 নম্বৰ গিয়াৰৰ পৰা গৈ এইটো জেগালৈ আহিব, নিউট্ৰেল জেগালৈ আহিব, ওপৰলৈ দিলে হ'ব 3 নম্বৰ গিয়াৰ। তাৰ তলতে ঠিক আহিব 4 নম্বৰ গিয়াৰ, তাৰপিছত 5 নম্বৰ, আৰু তাৰপিছতে আহিব 5 নম্বৰ গিয়াৰটো মন কৰিব। 5 নম্বৰ গিয়াৰটো আমি ৰাইটৰ ফালে নি পেলাই ওপৰলৈ দিম 5 নম্বৰ গিয়াৰ। ঠিক আকৌ ৰিভাৰ্ছ কৰিবলৈ হ'লেও ঠিক তেনেকৈ ৰাইটৰ ফালে তললৈ এনেকৈ নি পেলাই তললৈ দিমতো এইটো হ'ব ৰিভাৰ্ছ। ঠিক আছে। এইখিনি হৈছে গিয়াৰৰ ফাংচন। এতিয়া আমি আজিৰ ভিডিঅ'টোৰ মেইন বিষয়টোলৈ। গাড়ী এখন কেনেকৈ ষ্টাৰ্ট কৰি কেৱল ক্লাটছৰ সহায়ত আগলৈ ল'ব পাৰি বা ৰাখিব পাৰি সেই বিষয়ে আজি মোৰ ভিডিঅ'টো আছিলে। প্ৰথমতে মই হেণ্ডবেগডাল নমাই ল'ম। তাৰপিছত এইটো দেখিছে নহয়, এইটো হৈছে লক, আৰু এইটো হৈছে চাবি। প্ৰথমতে লকটোত আমি চাবিটো এনেকৈ ভৰাই দিব লাগিব। তাৰপিছত এবাৰ 1 নম্বৰত দিব লাগিব। 1ত দিলে হ'ব লকটো আনলক হৈ গৈছে। আৰু যেতিয়া আমি 2বাৰ দিম, 2বাৰত আমাৰ ইঞ্জিনটো চালু হ'ব, আৰু 3বাৰ দিলে হ'ব আমাৰ গাড়ী ষ্টাৰ্ট হৈ যাব। 3বাৰ দিলে গাড়ী আমাৰ ষ্টাৰ্ট হৈ যাব। এতিয়া আমাৰ গাড়ী ষ্টাৰ্ট হৈ গ'ল। এতিয়া আমি কি কৰিম? গিয়াৰ 1 নম্বৰ গিয়াৰত লগাই আমি গাড়ীখন কেৱল ক্লাটছৰ সহায়ত আগলৈ নিবলৈ চেষ্টা কৰিম। এতিয়া 1 নম্বৰ গিয়াৰত আমি কেনেকৈ লগাব লাগিব?
আমাৰ গিয়াৰ এতিয়া নিউট্ৰেল আছে সদায় গিয়াৰ নিউট্ৰেল ৰাখি ষ্টাৰ্ট কৰিব লাগে এতিয়া 1 নম্বৰ গিয়াৰত নিবৰ কাৰণে আমি ক্লাটচটো পুৰা দবাই দিব লাগিব আৰু লেফটৰ ফালে গিয়াৰডাল নি ওপৰলৈ দিব লাগিব এটো হৈছে 1 নম্বৰ গিয়াৰত মই বেকৰ পৰা ঘূৰি অটাই দিলো এতিয়া লাহে লাহে দেখিছে নহয় ক্লাটচডাল মই লাহে লাহে ওপৰলৈ উঠাই আছো লাহে লাহে উঠাই আছো দেখিব এটা টাইমত আপুনি গাড়ীখন যাব ধৰিছে আৰু সেইখিনিতে ৰৈ দিব আপোনাৰ গাড়ী গৈ থাকিব আৰু দেখিছে এয়া গৈ আছে মোৰ গাড়ীখন কেৱল ক্লাটচৰ সহায়ত ৰেস মই চোৱাই নাই ৰেস নোচোৱাকৈ গাড়ীখন গৈ আছে ক্লাটচৰ সহায়তে আৰু ৰাখিব লগা হলে ঠিক তেনেকৈ আকৌ কি কৰিব লাগিব ক্লাটচটো আকৌ অকনমান তললৈ হেচি দিব লাগিব হেচি দিলে আমাৰ গাড়ীখন ৰৈ যাব এতিয়া এয়া গাড়ীখন ৰৈ গৈছে তেনেকৈ গাড়ীয়ে ক্লাটচৰ সহায়ত আগলৈ আৰু পিছলৈ লব পাৰি পিছলৈ ললে ৰিভাৰ্স কৰি পেলাই লব লাগিব তেনেকৈ মই আপোনালোকক আজি এইখিনি বেসিক নলেজ মানে গাড়ী এখন কেনেকৈ ষ্টাৰ্ট কৰি অকনমান আগলৈ আৰু পিছলৈ লব পাৰি সেই বিষয়ে দেখুৱালো প্ৰথমতে আপোনালোকে ট্ৰাই কৰিব বহল ফিল্ডত ট্ৰাই কৰিব আৰু যদি আপুনি অকনমান আগলৈ নিব পাৰিছে তেতিয়াহলে আপোনাৰ মনটো বহুত ভাল লাগিব প্ৰেক্টিস কৰি চাব গাড়ী এখন প্ৰেক্টিসৰ ওপৰতে আপুনি যিমান প্ৰেক্টিস কৰিব কিমান সোনকালে আপুনি গাড়ী এখন শিকিবলৈ সক্ষম হ'ব মই আজিলৈ মোৰ ভিডিওটো ইমানতে সামৰিছো ধন্যবাদ